বেয়াকৈ কমেণ্ট এটা কৰিবলৈ এনেকৈ আঙুলি নক'বেনে আপোনালোকৰ নিজৰ ছোৱালী বয়সৰ ভণ্টি বয়সৰ ছোৱালী এগৰাকীৰ ভিডিঅ'ত আৰু যিহেতুকে ভিডিঅ'সমূহ কোনো ধৰণৰ মোৰ অশ্লীলতা নাই বা ভিডিঅ'সমূহ মই বহুত চাই চিতি যাতে কিবা এটা ভাল বাৰ্তা যায় সমাজলৈ তেনেকুৱা ধৰণৰ ভিডিঅ' আজিলৈকে প্ৰস্তুত কৰি আহিছোঁ তাৰ মাজতে কেতিয়াবা এনেকুৱা এটা দুটা মানে কমেণ্ট পাওঁ আৰু কমেণ্টটো পোৱাৰ লগে লগে চিধাই প্ৰফাইলটোৱে চোৱা হয় আৰু প্ৰফাইলটোত গৈ পেলাই যেতিয়া দেখা যায় যে অভিজ্ঞ এজন লোকৰ ফটো থাকে বা ধৰি লওক বায়'ত বিভিন্ন ধৰণৰ কথা লিখা থাকে ভাল ভাল তেতিয়া নিজৰে ধাৰণাটো মানে বৰ বেয়া লাগে কেতিয়াবা কাৰণ ইমান নিকৃষ্ট মানসিকতাৰ মানুহো আছেনে বাৰু পৃথিৱীখনত যদিহে বেয়া কিবা কৰা যায় তাত বেয়া শব্দ এটা মুখেৰে ওলোৱাটো একো ডাঙৰ কথা নহয় বা আমাৰ দেখি পেলাই অশান্তি লাগিলে কিবা এটা আমি কোৱাটো সেইটোও স্বাভাৱিক কিন্তু যেতিয়া এটা ধৰি লওক ভাল পিঠা পনাৰ ৰেচিপিৰ ভিডিঅ'ত বা ধৰি লওক কিবা এটা কাটিং চিলাৰ ভিডিঅ'ত যেতিয়া অশ্লীল কোনোবা এটাই আহি পেলাই কমেণ্ট কৰে সেইটো কেনেকুৱা বিকৃত মানসিকতা হ'ব লাগিব লাজ পাওঁ জানেনে যিসকলে মোৰ ভিডিঅ' চাই তেওঁলোকে জানে আগৰ পৰা জানি আহিছে আৰু মই এইকাৰণে সুখ অনুভৱ কৰোঁ গৌৰৱ অনুভৱ কৰোঁ যে মোৰ পেজ পেজত বা ইউটিউব চেনেলত বহুতখিনি অভিজ্ঞ লোক আছে মোৰ পিতৃ বয়স মোৰ শিক্ষাগুৰু গতিকে মই সেইবাবে নিজকে বহুত সুখী অনুভৱ কৰো অন্ততঃ তেওঁলোকে নিশ্চিন্ত মানে মোৰ ভিডিঅ'সমূহ চাব পাৰে বা উপভোগ কৰিব পাৰে সন্তানৰ লগত বা একেলগে বহুতে বহি পেলাই তাতে মোৰ সন্তুষ্টি ময়ো কিছুমান ভিডিঅ' বনাব পাৰোঁ কিন্তু মই বিচৰা নাই যে যুৱ প্ৰজন্মখিনি বা উঠি অহা চামে মোৰ ভিডিঅ' খুব কম চায় কাৰণ মোৰ ভিডিঅ'ত ইমান এটা মনোৰঞ্জন নাই আৰু মই নিজেও মানুহজনী যেনেকুৱা ব্যক্তিত্বৰ তেনেকুৱা ধৰণৰ ভিডিঅ'ই বনাবলৈ মই চেষ্টা কৰোঁ বা মই তেনেকুৱা ভিডিঅ'হে বনাব পাৰোঁ আৰু প্ৰত্যেক দিনে মই কৈ আহিছোঁ যে মই ভিডিঅ' বনোৱা ধৰণৰ ছোৱালী একেবাৰে নাছিলোঁ এইটো মানে ধৰি লওক এই লাইনটোৱে মোৰ মানে নাছিল বা মই তেনেকৈ কোনোদিন ভবা নাছিলোঁ আনকি মোবাইলো তেনেকৈ ব্যৱহাৰ কৰা নাছিলোঁ নিজৰ প্ৰয়োজনতহে কৰিছিলোঁ তাৰপিছত হঠাৎ মই আহিলোঁ ভিডিঅ' জগতত বিহুৰ সময়ত যোৱাবাৰ পিঠা পনাৰ ভিডিঅ' দিছিলোঁ প্ৰথম বহুতে আঁকোৱালি ল'লে আৰু সেইবাবে আপোনালোকৰ মৰমৰ বাবে মই ভিডিঅ' বনাই গৈ আছোঁ বা অনাগত দিনতো মই বনাই যাম কাৰণ বহুত বেছি মৰম দিছে আপোনালোকে আশীৰ্বাদ কৰিছে সেইবাবে মোৰ বহুত বেছি ভাল লাগিছে আৰু মই এটা কথা সদায় বিচাৰোঁ যাতে মোৰ কিবা ফুল দেখিলে আঙুলিয়াই দিয়ে মই শুদৰণি কৰিব চেষ্টা কৰিম কাৰণ শিকি আছো এতিয়াও এয়া ৰাতিপুৱাই ৰাতিপুৱাই আজি এইখিনি কাম কৰা হৈছে কাৰণ চাৰিওকাষটো অকণমান দেখুৱাই দিছোঁ আমাৰ সন্মুখৰ গছ গছনি সেউজীয়া ফুল ভাল পাওঁ যিহেতুকে ফুল আছে বিভিন্ন আৰু আছিলে কিন্তু মাটি দিয়াৰ বাবে বা বিভিন্ন কামৰ কাৰণে আধা ফুল মানে মৰহিও গ'ল মাটি বেছি পাই পেলাই এতিয়া আকৌ লগাম এটা কথাই মই ক'ম যদিহে আপোনালোকে কোনোবাই ভিডিঅ'সমূহ ভাল নাপায় বা কিবা কাৰণত আপোনালোকে অশান্তি পায় তেতিয়াহ'লে ভিডিঅ'সমূহ নাচাব বা এটা ব্লগ বুলি অপশ্যন আছে ব্লগ কৰি দিব যিখিনিয়ে অন্ততঃ মোৰ ভিডিঅ'খিনি চাই ভাল পায় তেওঁলোকৰ কাৰণে মই সদায় ভিডিঅ' বনাই যাম পজিটিভ ভিডিঅ' কাৰণ মানুহজনী মই যিহেতু এনেকুৱা ব্যক্তিত্বৰ গতিকে মোৰ ভিডিঅ'ত মনোৰঞ্জন মই কেতিয়াও হয়তো দিব নোৱাৰিম এইখিনিৰ মাজতে মনোৰঞ্জন বিচাৰি ল'ব লাগিব চোৱাসকলে অধ্যয়ন কৰি ভাল পাওঁ শিকি ভাল পাওঁ গতিকে শিকি যাম আৰু যিখিনি মোৰ সামান্য জ্ঞান সেইখিনি মই সদায় আপোনালোকৰ সন্মুখত উপস্থাপন কৰি যাবলৈ চেষ্টা কৰিম যিহেতুকে বিহু আহিছে পিঠা পনা ৰেচিপি দি আছোঁ লগতে এই কামখিনিতো অকণমান সহায় সহযোগিতা কৰি দিলোঁ মাতি পেলোৱা হৈছে বহুত দ আছিল ঠাইবোৰ গতিকে প্ৰথম কামটো ঘৰখন অকণমান পৰিপাটি কৰাটো দিয়কচোন ল'ৰা ছোৱালী বুলিতো কোনো কথা নাই যিহেতুকে মা দেউতা আৰু মই আৰু তেওঁলোকে বা তেনেকৈ ইমান ভবাও নাছিলে যে ইমানখিনি লাগে বা তেনেকুৱা ধৰণৰ কাৰণ মানুহো আমাৰ কম যিহেতুকে মই ডাঙৰ হ'লোঁ বুজি পোৱা হ'লোঁ গতিকে এতিয়া অকণমান পৰিৱৰ্তন বিচাৰোঁ গতিকে নিজৰ যিখিনি সামৰ্থ সেইখিনিৰে কৰিবৰ কাৰণে কিছু চেষ্টা কৰি আছোঁ আপোনালোকেতো দেখি থাকিবই যিহেতুকে পৰিয়ালৰ সদৃশ আপোনালোক পৰিয়াল বুলিয়েই মই আপোনালোকক গণ্য কৰোঁ ঘৰৰ একোজন মানুহৰ নিচিনা সেইকাৰণে মই আচলতে ইণ্ট্ৰডাকশ্যনটো হাই হেল্ল' বা স্বাগতম এইবোৰ মই কোনোদিন ভিডিঅ'ত নকওঁ বহুতে কয় কেতিয়াবা যে তেনেকৈ আৰম্ভণি কৰিবা এতিয়া ঘৰৰ মানুহক জানো সদায় মই ইণ্ট্ৰডিউছ কৰিব লাগে জানো নালাগে ন সেইকাৰণে মই তেনেকৈ আপোনালোকক ঘৰৰ বুলি ভাবোঁ কাৰণে সেইটো নকৰোঁ আৰু এয়া মাটিখিনিও মানে অকণমান এইখিনি দ হৈ আছিল দূৰত আছে যিহেতুকে চাঙিৰ সহায়তে আনি পেলাই হেৰি দিছো ভাইটি ওচৰৰে পঢ়িও আছে অধ্যয়নো কৰি আছে বিভিন্ন পৰীক্ষাৰ কাৰণে প্ৰিপেৰেচনো কৰি আছে সেয়ে মোক দুই এটা সহায় সহযোগিতাও কৰি দিয়ে আমি পঢ়া শুনাৰ কথাও আলোচনা কৰো যিহেতুকে আহ মা দেউতা বা সিহঁতৰো মাক দেউতাক ইমান খিনি আদ্যবদ্ধ নহয় যে একো নকৰাকৈ মানে অকল পঢ়া শুনাত সময় দিব পাৰে তেনেকুৱা নহয় বহুত কষ্ট কৰি বহুতে জীৱন নিৰ্বাহ কৰি আছে তুলুঙা মন্তব্য এটা দিয়াটো সঠিক নহয় কাৰণ চলিত ব্য়ক্তিজনে বা উপযুক্ত ব্য়ক্তিজনেহে জানে জীৱনত কেনেকুৱা সমস্যা বা কেনেকৈ নিজক চলাই নিছে কষ্টৰ মাজেৰে সেয়েহে মই এটা কথাই কম যাতে অশ্লীল মন্তব্য নিদিয়ে কৈছোৱে কাৰণ বহুত অভিজ্ঞ লোক আছে গতিকে লাজ লাগে আপোনালোকৰ লাজ নাই সন্মান নাই সেইটো আপোনালোকৰ বিষয় সেইটো মোৰ কব লগা নাই যিহেতু মই জানো যে মই কোনো ধৰণৰ বেয়া ভিডিঅ' বা অশালীন ভিডিঅ' বনোৱা নাই আজিলৈ গতিকে গতিকে তেনেকুৱা অশ্লীল মন্তব্য মই ভিডিঅ'ৰ মাজত মই নিবিচাৰো ভুল দেখিলে আঙুলিয়াই দিয়াটো মই সদায় বিচাৰিম আপোনালোকৰ পৰা কিন্তু তেনেকুৱা বিকৃত মানসিকতাৰ লোক মই মোৰ পেজত বা ইউটিউব চেনেলত থকাটো মই নিবিচাৰো কাৰণ যিহেতুকে মোকো মোৰ মা দেউতাই সৰুৰ পৰা তেনেকুৱা এটা মোক জ্ঞান দিয়া নাই বা তেনেকুৱা এটা শিক্ষা দিয়া নাই গতিকে মই নিবিচাৰোঁ যে কোনোবাই তেনেকুৱা অশ্লীল মন্তব্যৰে মানে মোৰ পেজটোত থাকক সোমাই থাকক জাবৰ বুলিয়েই মই কৈছোঁ গতিকে আপোনালোকে মোক ব্লগ কৰি দিব পাৰে যিসকলে তেনেকুৱা অশ্লীল মন্তব্য কৰে বা তেনেকুৱা বিকৃত মানসিকতা হয় কাৰণ মোৰ কৈছোঁ বহুতখিনি অভিজ্ঞ লোক আছে তেওঁলোকক মই সন্মান কৰোঁ শ্ৰদ্ধা কৰোঁ আৰু তেওঁলোকেও মোক যথেষ্টখিনি মৰম দিছে আশীৰ্বাদ কৰিছে গতিকে এৰিছোঁ এয়া কিছু কা কৰ্মৰ ভিডিঅ' মই দেখুৱালোঁ এইবোৰ কৰা হয় কৰিবই লাগিব ঘৰত পৰিৱেশ পৰিস্থিতি সাপেক্ষে আমি কিছুমান কাম কৰিব লগা হয় গতিকে সকলোৱে কৰিব লাগে ঘৰখনৰ কাৰণে নিজৰ কামবোৰ কৰাত একো লাজ কৰিব লগা বিষয় নাই পঢ়া শুনা কৰিলোঁ বুলি বা কিবা এটা কৰি থাকিলোঁ বুলি যে ঘৰৰ কামখিনি কৰিলে কিবা সৰু হৈ যাম তেনেকুৱা কথা নহয় দৈনন্দিন কৰ্মৰাজি আমি কৰিবই লাগিব নিজৰ আৰু তেতিয়া মনো ভালে থাকে ঘৰখনৰ পৰিৱেশ পৰিস্থিতিও ভালে থাকে গতিকে সেইটোৱে এৰিছো সকলো ভালে থাকিব সুস্থ থাকিব আৰু বিহুৰ পিঠা পনাৰ ভিডিঅ' আহি আছে গোটেইখিনি কৰিব লগা হৈছে যে অকণমান লাহে লাহে দি আছো আৰু সকলোখিনি